এটা একটা ফানি সাইড অফ মানে মেডিকেল এক্সামিনেশন আফটার এডমিশন ইন্টু মেডিকেল কলেজত, যিটো মানে ল'ৰাবিলাকৰ বাবে ফাৰ্ষ্ট টাইমৰ কাৰণে মানে বহুত এম্বেৰেচিং হয়। এক্সপিৰিয়েঞ্চ ডে'টোৰ বিষয়ে মই আজি এক্সামিনেশ্যন পাৰ্ট এটা হয় পাছ আৰু সৰু আৰু ন, তেতিয়া আমাৰ লাজটো বেছি থাকে। নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই চেনেল। চ' আজিৰ ভিডিঅ'টোত মই ৱেলকাম টু মাই এম বি বি এছ ছিৰিজ। চ' আজিৰ ভিডিঅ'টোত মই যিসকলে এম বি বি এছ পালে আৰু তেওঁলোকৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ এডমিশ্যন এক্সপিৰিয়েঞ্চৰ বিষয়ে মই ক'ম। চ' আপোনালোকে ছিট পাই গ'ল আৰু কাউন্সেলিং হৈ গ'ল আৰু এতিয়া আপোনালোকে কলেজ আপোনালোকৰ ইচ্ছাৰ মতে হয়তো বা ৰেংকৰ অনুসৰি যিখনে কলেজত পাব এতিয়া আপোনালোকে কলেজত গৈছে। চ' ফাৰ্ষ্ট টাইম কলেজত যেতিয়া এডমিশ্যন এক্সপিৰিয়েঞ্চ ডে'টোৰ বিষয়ে মই আজি ক'ম। চ' এক্সপিৰিয়েঞ্চ মোৰ কাৰণে এইটো এটা বহুত নতুন এক্সপিৰিয়েঞ্চ আছিলে। মই এম বি বি এছ কৰিছিলোঁ আসাম মেডিকেল কলেজ ডিব্ৰুগড়ত। যিহেতু মোৰ ঘৰ ডিব্ৰুগড়ত আছিলে, চ' মই প্ৰেফাৰ কৰিলোঁ যে মই ঘৰৰ পৰাই মোৰ এম বি বি এছ ডিগ্ৰীটো মানে ঘৰৰ জেগাতে এম বি বি এছ ডিগ্ৰীটো ল'ম। চ' মই আসাম মেডিকেল কলেজত একচুৱেলি যেতিয়ালৈকে মই ছিট পোৱা নাই তেতিয়ালৈকে মই যদিও ডিব্ৰুগড়ত আছিলোঁ, বহুত আমাৰ ঘৰৰো পেচেণ্টসকল আহে বা হস্পিটেললৈ যায়, কিন্তু মই মানে মেডিকেল কলেজত যোৱাই নাছিলোঁ। চ' ফাৰ্ষ্ট টাইম মই কেতিয়া গৈছোঁ যেতিয়া মোৰ নিজৰ এডমিশ্যন লোৱাৰ দিনাখন গৈছোঁ। চ' সেইটো এটা মোৰ এটা বহুত ডাঙৰ মানে ভাল লগা এক্সপিৰিয়েঞ্চ আছিলে। চ' তাৰপাছত যোনদিনা এডমিশ্যন হয় সেইটো এটা বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ, মানে কিবা এটা লাইফত মানে এটা নতুন ধৰণৰ এটা এক্সপিৰিয়েঞ্চ হয়। চ' এডমিশ্যন দিনা একচুৱেলি কি হয় মানে এটা এক্সামিনেশ্যন পাৰ্ট এটা হয় হা, বাকী এডমিশ্যনটো ইটছ অ'কে। চ' এটা মানে তাতে অডিটৰিয়াম মানে জন বেৰী যোনটো অডিটৰিয়াম আছে আসাম মেডিকেল কলেজৰ বিষয়ে কৈছোঁ, চ' তাতে এটা মানে চবৰে মানে ক্লিনিকেল এক্সামিনেশ্যন এটা হ'ব ষ্টুডেণ্টছবিলাকৰ বিফৰ মানে গোয়িং ফৰ দ্য এডমিশ্যনটো। এটা এনেও ভয় ভাৱ এটা লাগে ন কেনেকুৱা বা কি বা। চ' তাতে আৰু এজন এজনকৈ যেতিয়া এডমিশ্যন হৈছে তাতে মানে আমি প্ৰথম প্ৰথম জুমি জুমি চাইছোঁ আৰু মানে যেতিয়ালৈকে মানুহ একচুৱেলি অহা নাই মানে কি হ'ব, মানে লগৰবিলাককো লগ পাইছোঁ আৰু সেইটো আৰু এটা এক্সাইটমেণ্ট। তাৰপিছত চাইছোঁ চব স্ক্ৰীণ মানে ডক্টৰৰ হেৰি এনেকৈ লগোৱা আছে, তাৰপিছত ভাগে ভাগে মানে গাইনী বেলেগকৈ, তাৰপিছত মেডিচিন আই ইন টি চব বেলেগ বেলেগকৈ মানে সেনেকৈ চেম্বাৰ্ছ মানে এটা ডাঙৰ হল হয় সেইটো অডিটৰিয়ামত মানে তেনেকৈ কৰা আছে। চ' তাৰপিছত যেতিয়া ষ্টাৰ্ট হ'ল তাৰপিছত ষ্টুডেণ্টছবিলাক মানে চবেই বেলেগ বেলেগ মানে হেৰিত বেলেগ বেলেগ হেৰিত গৈ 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 মানে মানে নিজৰ এক্সামিনেশ্যন কৰিব লাগে, মানে আমি এজ এ ষ্টুডেণ্ট আমাৰ এক্সামিনেশ্যন কৰে। চ' তাতে তেতিয়াতো নাজানিছোঁ তাতে সেই পি জি এছ আছে, ডক্টৰ্ছ প্ৰফেচাৰ চব থাকে আৰু আমাৰ ষ্টুডেণ্টছবিলাকৰ এটা জেনেৰেল এক্সামিনেশ্যন হয়। ত' আমাৰ ছোৱালীবিলাকৰতো বাৰু ইমান একো নাই, মানে প্ৰতিটো হেৰিতে গৈ গৈ চকুৰ এক্সামিনেশ্যন হ'ব, মেডিচিন চেকআপ হ'ব, গাইনীৰ এক্সামিনেশ্যন হ'ব, চব গোটেই ফুল ছিষ্টেম এক্সামিনেশ্যন এটা হয় হা। কিন্তু মই এইটো কাৰণে এই ভিডিঅ'টো কৰিছোঁ মানে ল'ৰাবিলাকৰ মানে এটা মানে সেইটো মানে বহুত মানে ফাৰ্ষ্ট যেতিয়া মানে হেৰি হয় এটা মানে ছাডেন মানে এটা এক্সাইটমেণ্টো হেৰি হয় আৰু এতিয়া মানে মানে মোৰ হাজবেণ্ড যিহেতু একেলগতে আমি হেৰি কৰা, ত' সুধিলে মানে সেইটো মানে ভাল লাগে আৰু হাঁহিও উঠে। চ' ল'ৰাসকলৰ মানে যিহেতু আমাৰ যেনেকৈ ছোৱালীবিলাকৰ অপচন গাইনী এক্সামিনেশ্যন হয় ত' আমাৰো ইমান মানে ওপৰে ওপৰে পেলপিট কৰিলে হৈ যায়। চ' ল'ৰাবিলাকৰ কি হয় এটা মানে মোৰ স্পেচিফিক আৰু তেতিয়া অকল আমি হায়াৰ ছেকেণ্ডেৰী পাছ আৰু সৰু আৰু ন, তেতিয়া আমাৰ লাজটো বেছি থাকে আৰু মানে অকণমান সেনেকুৱা আমাৰ হেৰিটো থাকে। চ' তাতে ফাৰ্ষ্ট গৈ মানে মই মেডিকেল টাৰ্মতে কৈছোঁ হৰ্নিয়া এক্সামিনেশ্যন হয় হা। চ' সেই বস্তুটো মানে ল'ৰাবিলাকৰ বাবে ফাৰ্ষ্ট টাইমৰ কাৰণে মানে বহুত এম্বেৰেচিং হয় আৰু এতিয়া ক'লেতো সেইবিলাক হাঁহি উঠে মানে কেনেকুৱা আছিলে। তেতিয়া মানে ল'ৰাবিলাকৰ কি হয় মানে যোনে মানে সেইটো এক্সামিনেশ্যন কৰিছিলে সেই মানুহটোক মানে একদম মানে তেওঁলোকে মানে একদম দেখিব নোৱাৰা নিচিনা দেখিব নোৱাৰা মানে অ' সিয়ে মোৰ এইটো এক্সামিনেশ্যন কৰিছিলে। মই এতিয়া ইন ডিটেইলত সেইটো কি এক্সামিনেশ্যন নকওঁ, মানে সেইটো মেডিকেল ষ্টুডেণ্টবিলাকে গম পাবই আৰু নৰ্মেলবিলাকে আপোনালোকে মানে নিজে চাৰ্চ কৰি চাব পাৰে। চ' সেই এক্সামিনেশ্যনটো একচুৱেলি চবতে মেডিকেল টেষ্ট যেতিয়া হয় ল'ৰাসকলৰ কৰা হয়েই সেইটো, যিকোনো আপোনালোকে জব পালেও আপোনালোকে যদি মানে আৰ্মি চাৰ্মি বা যি পুলিচৰ হেৰি টেষ্ট দিয়ে সেইটো এক্সামিনেশ্যন কৰা যায় ল'ৰাসকলৰ। চ' সেইটো ল'ৰাসকলৰ মানে সেইখিনি এইজত মানে যেতিয়া 17-18 ইয়াৰ্ছত থাকে তেতিয়াতো বহুত লাজ চাজ লাগে ন, আমি বহুত কনচাৰ্ণ হৈ থাকোঁ সেই সময়ত মানে সেইটো এক্সামিনেশ্যন কৰোঁতে সেইটো মানে আৰু হেৰি। এতিয়াতো
সেইটো একো কাৰো একো এনেকুৱা ফিল নহয়। সো তেতিয়া মানে যেতিয়া ষ্টুডেণ্টত ফাৰ্ষ্ট ফাৰ্ষ্ট সোমায় আৰু MBBSত, তো সেইটো এটা মানে ডাঙৰ বস্তু নিচিনা আৰু। আৰু সো যোনে এক্সামিনেশ্যন কৰে সব ল'ৰাৰ মানে মনত থাকি যায় মানে অ' সি মোৰ এক্সামিনেশ্যন কৰিছিলে বা তেওঁ মোৰ এক্সামিনেশ্যন কৰিছিলে। সো সেইটো এটা ফানি চাইড অফ মানে মেডিকেল এক্সামিনেশ্যন আফটাৰ এডমিশ্যন ইন টু মেডিকেল কলেজত সোমোৱাৰ পাছত মানে এই মেডিকেল এক্সামিনেশ্যনখিনিৰ মানে ল'ৰাৰ ক্ষেত্ৰত অলপ বেছি ফানি হৈ যায় বা অকণমান বেছি ইণ্টাৰেষ্টিং, ছোৱালীবিলাকৰ ইমান নাই। তাৰপাছত আপোনালোকে যেতিয়া এই এক্সামিনেশ্যন, একচুৱেলি এনেকুৱা ভয় খাবলৈ একো নাই যে কাৰোবাক সেই এক্সামিনেশ্যনত ফেইল হৈ যাব, একচুৱেলি কোনো ফেইল নহয়, সেইটো এটা জেনেৰেল এক্সামিনেশ্যনে থাকে। আমাৰ এনেকুৱা লাগে অ' এই এক্সামিনেশ্যনটো পাছ নহ'লে কিবা ওলালে আমি ছিট নাপাম যোনটো ছিট পাইছিলোঁ, সেনেকুৱা একচুৱেলি একো নহয়। সো সেইটো এটা জাষ্ট জেনেৰেল এক্সামিনেশ্যন হয়। তাৰপিছত আমাৰ গৈ কেনে মেইন এডমিশ্যন প্ৰচেছ হয়, হোষ্টেল এডমিশ্যন হয়। সো তেনেকৈ যি আমাৰ ফিজ ষ্ট্ৰাকচাৰ থাকে, আমাৰ টাইমততো বহুত কম আছিলে, মোৰ একজেক্ট মনত নাই, 10,000 মানে আছিলে হয়তো, এতিয়া হয়তো বাঢ়ি গ'ল দেই, এতিয়াতো সেনেকুৱা নহ'বই ফিজ ষ্ট্ৰাকচাৰ। সো তেতিয়া মানে সেইটো কম্পেৰেটিভ বহুত কমেই আছিলে। তো হোষ্টেল এডমিশ্যন তেনেকৈ এডমিশ্যন দিনটো যায় আৰু অলমষ্ট টাইমটোতো লাগেই, অলমষ্ট গোটেই দিনটোৱেই যায়। সো সেইটো এটা বহুত মানে এতিয়া ভালো লাগে, সেই এক্সাইটমেণ্ট থাকে, এই কি হ'ব কি নাই মানে সেনেকুৱা ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ। সো দেটছ ইট। সো এইটো জাষ্ট শ্বেয়াৰ কৰিলোঁ আৰু ষ্টে টিউন টু মাই চেনেল। আৰু আপোনালোকে যদি ভাল পায় লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব। বাই বাই।